ময়েই দেৱদাস। কেনে আছা পাৰো? কালিও একেদৰে টিকটিকীয়া ৰঙা পিন্ধি ঘূৰি ফুৰিছিলা, চুলি মেলি আছিলা, কেৰাহীকৈ চাইছিলা মোৰ সপোনৰ আলিবাটত যে মই স্থিত পংগু হৈ থাকো কেনেকৈ। তামাম চিগাৰেট শেষ কৰি চাৰবাগ হৈছো, মদৰ বটল শেষ কৰি হৈছো উমৰ খায়াম। এ দিল মাংগে মোৰ, আৰু তোমাৰ কাণ খাৰ নাই, কেৱল জ্বলাই মাৰিছা। শপত খাইছো যি হাতেৰে তোমাক স্পৰ্শ কৰিছো, সেই হাতেৰে মই চিঙা নাই গোলাপ। যি উঠেৰে চুমা খাইছো তোমাক, সেই উঠেৰে কৰা নাই অবলা। তোমাৰ দুচকুৰ উজ্জ্বলতাত মোৰ মৃত্যু হওঁ, এনেদৰে তুমি আঁতৰি গলে উন্মাদ পৃথিৱী অচুত বছৰ। এনেদৰে তুমি থৰ হৈ চকুৰ ফালে চালে পৃথিৱী চিৰকাল নিশ্বাস। কেনে আছা পাৰো? এৰি থৈ আহিলা নেকি সৰল বিশ্বাসক শৈশৱৰ সমুদ্ৰত? পাহৰণি ঢৌবোৰত এৰি দিলা নেকি গুণগুণ অন্তৰংগ হেঙুলীয়া আকাশত? মোহনীয় যৌৱনৰ নীল স্বপ্নক এৰি থৈ আহিলা কোনটো বসন্তৰ ডাবল স্তৱত? এনেদৰে তুমি মই ঘূৰিৰ বুৰঞ্জীত ধূসৰ স্বপ্ন হৈ যামনে? মই অসমৰ্থ কবি, তোমাৰ হিয়া ভগা বিননিৰ অৰ্থ নুবুজো। ৰৈ ৰৈ বাজে কৰবাত ভোকে ভাগৰি স্কুল ছুটিৰ ঘণ্টা, একৰ এক গ'ল এদিম চেদিম বা। কেনে আছা পাৰো? এয়া তোমাৰ উৱলা ফটো বুকুত বান্ধি এঢোক ফটিকা প্ৰাণ কৰো, আৰু কান্দো তোমাৰ সোঁৱৰণিৰে। কথা আছিল এদিন আমি পালন কৰিম সেউজীয়া উৎসৱ, কথা আছিল বহুত কথা কথকি। মুখ গুমুঠাই এতিয়াও গুঠি আছা নেকি অভিমানৰ চুৱেটাৰ? গম গম ৰঙা দুগালত লিখিছা নেকি চিঠিৰ আখৰ ৰাতি ৰাতি? আজি বৰ দুখ লাগি গল মোৰ ভাল পোৱাৰ ষ্টেচনত তোমাৰ স্মৃতিৰ ৰেলগাড়ী এখন টেকনৰৰ। মদ খালে বুকুৰ বৰষুণত তিতি বৰ ভাল লাগে। মদ খাওঁ, দিয়া শূন্যতাৰ গিলাচত বাকি দিয়া হেৰুৱা হিৰণময় পাত্ৰৰ পৰা। তুমি সপোন আৰু ভাৱনাত ইমান আমনি কৰা।